হ্যালো, হাই, নমস্কার, মানে মোৰ ইউটিউব প্ৰেমী ৰাইজ, আপোনালোকে চাই আছে এমৰামন ভ্লগছ। ইতিমধ্যে আপোনালোকে থাম্বনেইল দেখি নিশ্চয় গমেই পাইছে, আৰু ইয়াৰ চাওক সন্মুখত ভোলেনাথ শিৱ বাবা ইমান ধুনীয়াকৈ সজাব ৰাখিছে। এইফালে চাওক পাব্লিক মানে আকৃষ্ট হৈছে, আৰু ইয়াৰ পিছফালে চাওক আপোনালোকে দেখিছে খিচিৰি খোৱাত লাগি গৈছে, মানুহবিলাক খিচিৰি খাই আছে ইতিমধ্যে। আৰু আপোনালোকক মই স্বাগতম জনাইছোঁ মোৰ চেনেলৰ অন্য এটা ভিডিঅ'লৈ। আজি শিৱৰাত্ৰি উপলক্ষে ইয়াৰ চাওক ইমান ধুনীয়াকৈ বনাইছে, নহয় জানো, সকলোৰে আনন্দ লাগিছে আজি মহাশিৱৰাত্ৰিৰ। আৰু সেয়েহে শিৱৰাত্ৰিত খিচিৰি নাখায় কেনেকুৱা পৰ্ব পতাব, ইয়াৰ চাওক খিচিৰি খোৱাৰ এটা পৰ্ব মানুহৰ। আৰু এতিয়া আপোনালোকলৈকে আগবঢ়াইছোঁ সামান্য এটা ক্লিপ, ইয়াৰ চাওক দাদাহঁতে কি বনাই আছে চাওকচোন, আচল মালটোৱে নহয় জানো, এই মালটো নহ'লেতো আৰু শিৱৰাত্ৰিৰ কোনো এই নাই, আমেজ নাই। গতিকে আহকচোন সম্পূৰ্ণ আপোনালোকক ভিডিঅ'টো আগবঢ়াইছোঁ অন্য এঠাইৰ পৰা কালেক্ট কৰি, ইয়াক চাওকহি সুন্দৰ এটা অনুষ্ঠান, শেষলৈকে চাব আৰু শুনিবলৈ আশা কৰিব পাৰিলে শ্বেয়াৰ কৰিবলৈ আশা কৰোঁ। Oh.